নমস্কাৰ আজিৰ এই ভিডিঅ'টো জানো আহক তুলাৰাশিৰ লোকসকলৰ বাবে জানুৱাৰী মাহটো কেনেকুৱা যাব ৰ আৰু দন্ত এই দুটা আখৰেৰে যিসকল ব্যক্তিৰ নাম আৰম্ভ হয় তেওঁলোকৰ হৈছে তুলাৰাশি চ' এই ভিডিঅ'টো চাই যদি ভাল লাগে তেতিয়াহ'লে এই দুটা আখৰেৰে নাম আৰম্ভ হোৱা ব্যক্তিসকলৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব এই ভিডিঅ'টো শেষলৈকে চাই থাকিব আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভৱিষ্যতে আপলোড কৰা ভিডিঅ' নটিফিকেশ্যন পাবৰ বাবে বেলেগটো চুইচ অল চিলেক্ট কৰি দিব প্ৰথমতে জানো হওক আপোনালোকৰ স্বাস্থ্যৰ ক্ষেত্ৰত কেনেকুৱা হ'ব তুলাৰাশিৰ ক্ষেত্ৰত বৰ্তমান যে স্বাস্থ্যৰ প্ৰতি আপোনালোকে বিশেষভাৱে যত্ন ল'ব লাগিব বিশেষকে পেটৰ কমতে অহাৰ সম্ভাৱনা আছে কাৰণ কেতু গ্ৰহটো ইয়াতে আপোনালোকৰ আছে কেতু গ্ৰহটো যিহেতু গোটেইটো মাহেই থাকিব আপোনালোকৰ অক্টোবৰ মাহৰ ঊনত্ৰিছ তাৰিখলৈকে থাকিব চ' এইখিনি সময়ছোৱাত এই অক্টোবৰ মাহলৈকে বুলিয়ে কৈছোঁ যে আপোনালোকে বিশেষকৈ পেটৰ কমপ্লেইন অলপ আহিব পাৰে আপোনালোকৰ ৰোগৰ স্থানৰ অধিপতিও ৰোগৰ স্থানতে আছে বৃহস্পতি গ্ৰহটো ৰোগৰ স্থানত থাকিলে আপোনালোকে বুজিব যে নিজেই নিজৰ স্বাস্থ্য বেয়া কৰা যায় চ' আপোনালোকে যদি সাৱধান হয় আপোনালোকে যদি চেনি কমকৈ খায় বা মিঠাজাতীয় বস্তু অলপ কমকৈ খায় তেল যদি কমকৈ খায় তেতিয়াহ'লে বহুখিনি আপোনালোকে ৰিলিফ পাব সময়ৰ মূৰে মূৰে এটা ইণ্টাৰভেলৰ মূৰে মূৰে আপোনালোকে খাওঁ খাদ খাই থাকিব বেছিকৈ নাখাব কমকৈ সঘনে খাব তেতিয়া আপোনালোকৰ পেটৰ ক্ষেত্ৰত বিশেষভাৱে আপোনালোকৰ আৰু প্ৰব্লেম কমপ্লেইন আহিব নালাগে বিশেষভাৱে তথাপিও মই আপোনাক কৈছোঁ যে অলপ পানী বেছিকৈ খাব চেনি মিঠা বা তেলজাতীয় বস্তু বা অ'ভাৰ ফ্ৰাইড ফুড এইবিলাক কমকৈ খাব তেতিয়া আপোনালোকৰ অধিক নি অধিক সুফল পাব পাৰিব এতিয়া জানো আহক ধন টকা পইচাৰ ছেভিংছ বা ইনকামৰ ক্ষেত্ৰত কেনেকুৱা হ'ব আপোনালোকৰ কাৰণে মংগল গ্ৰহটো হৈছে ধনস্থান আৰু ব্যৱসায়ৰ স্থানৰ অধিপতি ছ' মংগল গ্ৰহটো আপোনালোকৰ যিহেতু ভাগ্যৰ স্থানত সোমাই আছে চ' এইখিনি সময়ছোৱাত ভাগ্যৰ ছাপৰ্ট পাব আপোনালোকে যদি ব্যৱসায় কৰিব বিচাৰি আছে বা ব্যৱসায় কৰি আছে মংগল গ্ৰহটো ৰিলেটেড কেৱল ব্যৱসায়ৰ ক্ষেত্ৰত আপোনালোকে পাৰ্টনাৰশ্বিপত ব্যৱসায় কৰিলে অলপ প্ৰব্লেম আছে কাৰণ ৰাহু গ্ৰহটো ইয়াতে পাৰ্টনাৰশ্বিপৰ স্থানত মানে বিশেষ এটা কাৰক নহয় আৰু ৰাহু গ্ৰহটোৰ স্থিতিৰ কাৰণে আপোনালোকৰ নিজৰ লাইফ মানে কৰ্মস্থানৰ পাৰ্টনাৰৰ ফালৰ পৰা অলপ ডিষ্টাৰ্বেঞ্চ পাব পাৰে ৰাহুৰ স্থিতিয়ে এইখিনি সময়ছোৱাত নিজৰ মানে কৰ্মস্থানত সংগীৰ সৈতে অলপ প্ৰব্লেমৰ ক্ৰিয়েট কৰিব পাৰে মংগল গ্ৰহটোৰ ইয়াতে ভাগ্যৰ স্থানত স্থিতিয়ে যিহেতু আপোনালোকৰ ধনৰ স্থানৰ অধিপতি হয় ফেমিলিৰ ছাপৰ্ট পাব নিজৰ দেউতাৰ ফালৰ পৰাও ছাপোৰ্ট পাব আপোনাৰ গুৰুজনৰ ফালৰ পৰা চাপৰ্ট লৈ হলেও আপোনালোকৰ ভাগ্যৰ চাপোৰ্ট লৈ হলেও এইখিনি সমস্যা ব্যৱসায়ৰ ক্ষেত্ৰত ভাল দেখা গৈছে আপোনালোকে যদি নিজাকৈ ব্যৱসায় কৰি আছে তেতিয়াহ'লে প্ৰব্লেম নাই পাৰ্টনাৰশ্বিপৰ ক্ষেত্ৰত ব্য়ৱসায় কৰি আছে অলপ সাৱধান হব ধনৰ ক্ষেত্ৰত বৃদ্ধি দেখা গৈছে এতিয়া যদি চাওঁ আপোনালোকৰ ইনকামৰ ক্ষেত্ৰত ইনকামৰ স্থানৰ অধিপতি হৈছে ৰবি গ্ৰহটো ৰবি গ্ৰহটো আৰম্ভণিতে দেখিবলৈ পাৰিছে যে তৃতীয় ঘৰত আছে এইটো হৈছে পৰাক্ৰমৰ ঘৰ চ' পৰাক্ৰমৰ ঘৰৰ পৰা যিহেতু ৰবি গ্ৰহটোৰ দৃষ্টি আপোনালোকৰ ভাগ্য স্থানত আছে আৰু ভাগ্যস্থানৰ মিত্ৰৰ স্থিতি আছে চ' এইখিনি সময়ছোৱাত আপোনালোকে পৰাক্ৰম কৰিব লাগিব ইনকামত বৃদ্ধিৰ ক্ষেত্ৰত আপোনালোকে কষ্ট অলপ অধিক কৰিব লাগিব কষ্ট কৰিলেহে তাৰমানে আপোনালোকৰ ইনকামৰ ক্ষেত্ৰত বৃদ্ধিৰ যুগ দেখা গৈছে চ' এইখিনি সময়ছোৱাত আপোনালোকে অলপ কষ্ট কৰক তেতিয়া নিশ্চয় ভাল ফালে লাভ কৰিবলৈ পাৰিব ইনকামৰ ঘৰত ৰাহু গ্ৰহটোৰ দৃষ্টি আছে ব্যৱসায়ৰ ঘৰৰ পৰা চ' ৰাহু গ্ৰহটো ৰিলেটেড যদি ব্য মই বাৰু বিভাগ বিলাক কৈ দিছো যে প্ৰচাৰ মাধ্যম মনোৰঞ্জন ছফ্টৱেৰ ইঞ্জিনিয়াৰিং ডাক্তৰ ঔষধ অনুসন্ধান শ্বেয়াৰ মাৰ্কেট যোৱা লটাৰী ডিটেক্ট যাদুকৰ বৰ্জনীয় বস্তু বিমান ইণ্ডাষ্ট্ৰি হয় এইবিলাক যদি আপোনালোকে আপোনালোকে নিশ্চয় ভাল ফলে লাভ কৰিবলৈ পাৰিব ইনকামৰ ক্ষেত্ৰত অলপ কষ্টৰ জৰিয়তে বৃদ্ধি দেখা গৈছে ৰবি গ্ৰহটো পৰাক্ৰমৰ ঘৰৰ পৰা পোন্ধৰ তাৰিখে আপোনালোকৰ চতুৰ্থ ঘৰত কমাব তাৰ পৰা দৃষ্টি পৰিব আপোনালোকৰ কৰ্মস্থানত সেইখিনি সময়ছোৱাত চৰকাৰী চাকৰিৰ কাৰণে ভাল দেখা গৈছে চৰকাৰী চাকৰিৰ কাৰক হৈছে চন্দ্ৰ আপোনালোকৰ চন্দ্ৰগ্ৰহটো ৰিলেটেড ক্ষেত্ৰত যদি জড়িত হৈ আছে যেনেকুৱা খেতি বাতি তৰল পদাৰ্থ গাখীৰ পানী নৌসেনা নাৰ্ছিং ৰিলেটেড ক্ষেত্ৰত যদি জড়িত হৈ আছে আপোনালোকৰ জন্মকুণ্ডলীও চাব লাগিব জন্মকুণ্ডলীত চন্দ্ৰৰ স্থিতি ভাল হ'ব লাগিব পক্ষ বুলি চন্দ্ৰ হ'ব লাগিব আৰু চন্দ্ৰৰ লগত মানে শুভ গ্ৰহৰ দৃষ্টি পৰিব লাগিব তেতিয়াহে আপোনালোকে এইমাত্ৰ কোৱা বিভাজিত মই আকৌ এবাৰ আৰম্ভণিৰ পৰা কৈ দিছোঁ খেতি বাতি তৰল পদাৰ্থ গাখীৰ পানী নৌসেনা নাৰ্ছ বা কেমিকেল ৰিলেটেড ক্ষেত্ৰত বা ৰসায়ন ৰিলেটেড ক্ষেত্ৰত যদি জড়িত হৈ আছে বা সন্তান সম্বন্ধীয় ক্ষেত্ৰত যদি জড়িত হৈ আছে জল পৰিবহণ ৰা ৰান্ধনি যদি হৈ আছে আপোনালোকৰ কুক হিচাপে কাম কৰি আছে তেতিয়াহ'লেও আপোনালোকৰ কাৰণে ভাল দেখা গৈছে ৰেষ্টুৰেণ্ট বা বিদেশৰ সৈতে ব্যৱসায়ৰ ক্ষেত্ৰতো আপোনালোকৰ ভাল দেখা গৈছে চ' চন্দ্ৰগ্ৰহটোৰ ফালৰ পৰা এইখিনি সময়ছোৱাত নিশ্চয় চাপৰ লাভ কৰিব পাৰিব সোতৰ তাৰিখলৈকে শনিগ্ৰহটোৰো আপোনালোকৰ দৃষ্টি আছে চ' আপোনালোকৰ কৰ্মস্থানৰ ক্ষেত্ৰতেই চাই দিছোঁ বাৰু শনি গ্ৰহটোৰ যিহেতু সোতৰ তাৰিখলৈকে দৃষ্টি আছে আপোনালোকৰ কনষ্ট্ৰাকশ্যন সম্বন্ধীয় বা লোহা লোকৰ বা যন্ত্ৰপাতি ৰিলেটেড ক্ষেত্ৰত যদি জড়িত হৈ আছে বা কল বৰণৰ বস্তুৰ ব্যৱসায় তেল তিল জোতা চেণ্ডেল ফাৰ্নিচাৰ বা অচল সম্পত্তিৰ ব্যৱসায় হয় মজুৰি বা আপোনালোকৰ খনিজ পদাৰ্থ ৰিলেটেড ক্ষেত্ৰত যদি জড়িত হৈ আছে তেতিয়াহ'লে অধিক সুভল পাব পাৰিব যেতিয়া ৰবি গ্ৰহটো ইয়াতে আহিব চৰকাৰী চেক্টৰত আপোনালোকৰ সহায়ক হ'ব পোন্ধৰ জানুৱাৰী তাৰিখৰ পিছৰ পৰা সোতৰ জানুৱাৰী তাৰিখৰ পিছত শনি গ্ৰহটো ইয়াতে যাব ইয়াৰ পৰা সপ্তম দৃষ্টি আপোনালোকৰ ইনকামৰ ঘৰত পৰিব আপোনালোকৰ ব্যৱসায়ৰ ঘৰত শনি গ্ৰহটোৰ দৃষ্টি পৰিব তাৰমানে শনি গ্ৰহটো সোতৰ জানুৱাৰী তাৰিখৰ পিছত আঢ়ৈ বছৰৰ কাৰণে ইয়াতে থাকিব চ' আঢ়ৈ বছৰৰ কাৰণে আপোনালোকৰ কষ্টৰ ক্ষেত্ৰত বৃদ্ধি দেখা গৈছে ইনকামৰ ক্ষেত্ৰত অলপ অধিক কষ্ট কৰিব লগা হব আপোনালোকৰ ৰাহিতে যিহেতু কেটোৰ স্থিতি আছে আপোনালোকৰ জন্ম অধ্যয়ন কৰি কিছুমান প্ৰতিকাৰ কৰিব নিশ্চয় লাগিব আপোনালোকৰ জন্মকুণ্ডলীত আপোনালোকৰ ভাগ্য স্থানৰ অধিপতি হৈছে বুধ গ্ৰহটো আৰু আপোনালোকৰ ব্যয়ৰ স্থানৰ অধিপতি হৈছে বুধ গ্ৰহটো বুধ গ্ৰহটো ইয়াৰ পৰা আপোনালোকৰ ভাগ্য স্থানতে দৃষ্টি দি আছে এইখিনি সময়ছোৱাত ভাগ্যৰ ক্ষেত্ৰত আপোনালোকে নিশ্চয় চাপৰ্ট লাভ কৰিব পাৰিব মানে ভাগ্যৰ স্থানৰ অধিপতিৰ ভাগ্যস্থানৰ দৃষ্টি গোটেইটো মাছ যিহেতু থাকিব সময়ছোৱাত ভাগ্যৰ ফালৰ পৰা চাপৰ্ট লাভ কৰিব পাৰিব মংগল গ্ৰহটোৰ স্থিতি যিহেতু মানে আপোনালোকৰ ইয়াতে অষ্টম ঘৰত আছে মই অলপ আগতে যে কৈছিলো মংগলৰ ৰিলেটেড ক্ষেত্ৰত অলপ আপোনালোকে অধিক সাৱধান হব লাগিব মংগল গ্ৰহটোৰ দৃষ্টি আপোনালোকৰ ধনস্থানত আছে অযথা কিছুমান খৰচৰ ক্ষেত্ৰতো বৃদ্ধি কৰিব পাৰে মংগল গ্ৰহটোৰ ইয়াতে বাৰু প্ৰভাৱ নাই ইয়াতে আৰু কাৰ দৃষ্টি আছে মই দেখুৱাই দিছো ইয়াতে কেটু গ্ৰহটোৰ দৃষ্টি আছে আৰু অইন কোনো গ্ৰহৰ ইয়াতে প্ৰভাৱ নাই তাৰমানে যদিও আপোনালোকৰ ৰবি গ্ৰহটোৰ ইয়াতে পোন্ধৰ তাৰিখলৈকে দৃষ্টি আছে যিহেতু আপোনালোকৰ ইয়াতে বুধ গ্ৰহটোৰ ইয়াতে ৰবি আৰু বুধৰ যিহেতু দৃষ্টি আছে আপোনালোকৰ ভাগ্যৰ স্থানত ভাগ্যৰ ফালৰ পৰা চাপৰ্ট লাভ কৰিব পাৰিব বুধৰ ৰিলেটেড ক্ষেত্ৰত যদি আপোনালোকে কিবা কৰিব বিচাৰি আছে তেতিয়াহ'লে আপোনালোকে শুভ ফল পাব পাৰিব আপোনালোকৰ ইয়াতে মংগল গ্ৰহটো মই আগতে অলপ ভুল কৰি দিয়া হৈছিলে মংগল গ্ৰহটোৰ স্থিতি আছে ইয়াতে আপোনালোকৰ অষ্টম ঘৰত চ' এইখিনি সময়ছোৱাত আপোনালোকে বিশেষভাৱে এক্সিডেণ্টৰ ক্ষেত্ৰত অলপ সাৱধান হ'ব লাগিব মংগল গ্ৰহটোৰ জানুৱাৰী মাহত গোটেইটো মাহে যিহেতু ইয়াতে স্থিতি থাকিব বক্ৰীৰ অৱস্থাটো আছে আপোনাক অলপ অধিক মানে অধৈৰ্য কৰাব পাৰে আপুনি যদি বিবাহিত হয় তেতিয়াহ'লে আপোনালোকৰ হাজবেণ্ড ফেমিলিৰ সৈতে অলপ মনোমালিন্য কৰব পাৰে আপোনালোকৰ যদি চাওঁ এতিয়া ভাগ্য পিতা ধৰ্ম গুৰুজনাৰ ক্ষেত্ৰত মই আকৌ এবাৰ কৈ দিছো যে আপোনালোকৰ পিতাৰ ফালৰ পৰা দেউতাৰ ফালৰ পৰা চাপৰ্ট লাভ কৰিব পাৰিব কিন্তু মই আকৌ এবাৰ কৈছো যে আপোনালোকৰ পাৰ্টনাৰশ্বিপৰ ক্ষেত্ৰত সাৱধান হ'ব লাগিব বিশেষভাৱে আপুনি যদি পাৰ্টনাৰশ্বিপত কিবা যদি কাম কৰি আছে কাৰোবাৰ সৈতে তেতিয়াহ'লে অধিক সাৱধান হ'ব লাগিব এনে ভাগ্যৰ চাপৰ্টটো পোৱাত পাই যাব আপোনালোকৰ প্ৰেম বা বিবাহৰ ক্ষেত্ৰত দেখিবলৈ পাৰিছে যে প্ৰেমৰ স্থানৰ অধিপতি হৈছে শনিগ্ৰহটো ইয়াৰ পৰা দৰাহ হৈ আছিলে ইমান দিনে আপোনালোকৰ প্ৰেমৰ বিবাহৰ ক্ষেত্ৰত অলপ চাপৰ্ট পোৱা নাছিলে কিন্তু সোতৰ জানুৱাৰী সপ্তম দৃষ্টি পৰিব আপোনালোকৰ ইয়াতে ইনকামৰ ঘৰত চ' আপোনালোকৰ ইনকামৰ ক্ষেত্ৰতো বৃদ্ধি কৰা হব শনিৰ দশম দৃষ্টি পৰিব আপোনালোকৰ ধনৰ স্থানত কিন্তু ধনৰ জমাৰ ক্ষেত্ৰত বা পৰিয়ালৰ ক্ষেত্ৰত অলপ মানে প্ৰব্লেমেটিক হব পাৰে ইয়াতে আপোনালোকৰ অলপ সাৱধান হব লাগিব বিবাহৰ ক্ষেত্ৰত আকৌ এবাৰ কৰিছো ছোৱালীসকলৰ বাবে প্ৰতিকাৰক বৃহস্পতিৰ ডিচিশ্যন লোৱাৰ ক্ষেত্ৰত হ'ব এইখিনি সময়ছোৱাত বিবাহৰ পৰা অলপ মানে হ'ব এইখিনি সময়ছোৱাত আপোনালোকে নিজৰ ফালৰ পৰা অলপ স্থিৰ হ'ব লাগিব বা আপোনালোকে জন্মকুণ্ডলৈ অধ্যয়ন কৰা কিছুমান প্ৰতিকাৰো কৰিবলগীয়া হ'ব বিবাহৰ ক্ষেত্ৰত বৰ্তমান বৰ এটা চাপৰ্ট নাই শনিগ্ৰহটো যেতিয়া আকৌ আহিব তেতিয়া কিন্তু আপোনালোকৰ প্ৰেম বিবাহৰ ক্ষেত্ৰত কিন্তু অলপ চাপৰ্ট বনাব তথাপিও আপোনালোকে ডিচিশ্যন মেকিঙৰ ক্ষেত্ৰত কাৰোবাৰ নহয় কাৰোবাৰ ফালৰ পৰা চাপৰ্ট পালেহে বিবাহৰ ক্ষেত্ৰত ডিচিশ্যন ল'ব পাৰিব এতিয়া যদি চাওক আপোনালোকৰ সাধাৰণ শিক্ষা আৰু উচ্চ শিক্ষাৰ শনি গ্ৰহটো ইমান দিনা আছিলে চ' বৰ্তমান ভালেই আছিলে তাৰপিছত উচ্চ শিক্ষাৰ স্থানত যাব তেতিয়াও ভাল টেকনিকেল ইয়াতে সাধাৰণ শিক্ষাৰ ঘৰত আছে আপোনালোকে যদি যিবিলাক মানে ধুনীয়া বস্তু ৰিলেটেড বা ফেব্ৰিক ৰিলেটেড বা ডিজাইন ৰিলেটেড যদি পঢ়ি আছে তেতিয়াহ'লে আপোনালোকৰ কাৰণে ভাল হ'ল আপোনালোকৰ যদি ইলেক্ট্ৰনিক্স ইঞ্জিনিয়াৰিং পঢ়ি আছে তাৰ কাৰণে আপোনালোকে ভাল হ'ল আপোনালোকৰ যদি টেক্সটাইল পঢ়ি আছে তাৰ কাৰণে ভাল হ'ল যদি আপোনালোকে খাদ্য বনোৱা যেনেকুৱা আপোনালোকে যদি পঢ়ি আছে তেতিয়াহ'লে আপোনালোকে টেবুলখনত যাওঁতে অলপ প্ৰব্লেম হব পাৰে কিন্তু টেবুলত বহি এবাৰ পঢ়াৰ পিছত আপোনালোকে নিশ্চয় পঢ়ি থাকিব পাৰিব সেইটো আপোনালোকৰ আছে এইখিনি সময়ছোৱাত উচ্চ শিক্ষাৰ ক্ষেত্ৰত চালে উচ্চ শিক্ষাৰ স্থানতো আপোনালোকে দেখিবলৈ পাৰিছেই যে আপোনালোকৰ উচ্চ শিক্ষাৰ ঘৰত গ্ৰহটোৰ দৃষ্টি আছে শনি গ্ৰহটো আহি যাব আপোনালোকৰ বাবে জুৱ মাহটো কেনেকুৱা যাব গোটেইখিনিয়ে জানিলো ভিডিঅ'টো চাই কেনেকুৱা নিশ্চয় জনাব আপুনিও যদি আপোনাৰ বিষয়ে জানিব বিচাৰে তেতিয়া হলেছএপত কনটেক্ট কৰিব পাৰে ধন্যবাদ এইটো ভিডিঅ'ত আগবঢ়োৱা জ্ঞান খিনিৰ পৰা যদি আনৰ ভাবে তেনেহ'লে বন্ধুবৰ্গ আত্মীয় স্বজন আৰু চিনাকী মানুহৰ সৈতে শ্বেয়াৰো কৰিব আপোনালোকে নেক্সট ভিডিঅ' কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব ধন্যবাদ